আৰু আজি দুৱাৰ মুকলি হ'ব মা কামাখ্যা মন্দিৰৰ কৰোনা ভাইৰাছৰ বাবে ছমাহতকৈ অধিক কাল কামাখ্যা মন্দিৰ বন্ধ থকাৰ পিছত মন্দিৰৰ দুৱাৰ খোল খাব আজি ভক্তৰ বাবে সকলো কোভিড প্ৰট'কল মানি ভক্তৰ বাবে খোলা হ'ব কামাখ্যাৰ দুৱাৰ ছমাহতকৈ অধিক কাল বন্ধ আছিল কামাখ্যা মন্দিৰৰ দুৱাৰ আৰু আজি ভক্তৰ বাবে খুলি দিয়া হৈছে মা কামাখ্যাৰ দুৱাৰ আৰু কৰোনা ভাইৰাছৰ বাবে ছমাহতকৈ অধিক কাল কামাখ্যা মন্দিৰ বন্ধ থকাৰ পিছত আজি খুলি দিয়া হ'ব আমি খবৰ জনাইছো আৰু সকলো কোভিড প্ৰট'কল মানি ভক্তৰ বাবে খুলি দিয়া হৈছে কামাখ্যাৰ দুৱাৰ আৰু আমাৰ সাংবাদিক পোনপটীয়া সম্প্ৰচাৰত আছে এই মুহূৰ্তত তপন ভূঞা আছে আমাৰ সৈতে হয় তপন সুদীৰ্ঘ ছটা মাহৰ পিছত আজি কামাখ্যাৰ দুৱাৰ খুলি দিয়া হ'ব ভক্তৰ উপস্থিতি কেনেকুৱা দেখিবলৈ পাইছে কি খবৰ আছে এই মুহূৰ্তত নিশ্চয়কৈ আচলতে প্ৰায় 7টা মাহৰ অন্তত আচলতে আজি মা কামাখ্যাৰ দুৱাৰ খুলিব যাৰ বাবে দেখিবলৈ পোৱা গৈছে যে যি কামাখ্যা মন্দিৰ আজি যি দুৱাৰ খোলাব তাৰ বাবে আচলতে সকলোৱে যথেষ্ট আশাৰে বাট চাই আছিল আৰু ভক্তসকল ইতিমধ্যে আহিছে মই পুনৰ কৈছোঁ এটা কথা যে এই যি দুৱাৰ এতিয়ালৈকে আচলতে ভিতৰত প্ৰৱেশ কৰাৰ বাবে খোলা নাই আৰু ইয়াত বহুতকেইটা কোভিডৰ যিসমূহ প্ৰট'কল আছে প্ৰট'কলসমূহ মানি চলাৰ পাছতে আচলতে ইয়াত খুলিবলৈ ইয়াত সোমাবলৈ দিয়া হ'ব আৰু ইয়াত প্ৰৱেশৰ পূৰ্বে যিসকল ভক্ত আহিব তেওঁলোকে ইয়াত পৰীক্ষা কৰিব লাগিব পৰীক্ষাৰ অন্তত তেওঁলোকে যদি কোভিড নিগেটিভ আহে তেতিয়াহে তেওঁলোকক প্ৰৱেশ কৰিবলৈ দিয়া হ'ব আৰু তাৰ বাবে যথেষ্ট কিছুমান নীতি নিয়ম কৰি তোলা হৈছে আৰু সেইসমূহ ইতিমধ্যে ইয়াৰ দলে কিছুমান পাছত আমাৰ আগত মন্তব্য কৰিব কিন্তু মই দেখুৱাইছোঁ সামগ্ৰী যি পৰিৱেশ আচলতে কামাখ্যা ইমান দিনে বন্ধ হৈ আছে তাৰপাছত বিনোদে দেখুৱাব যে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ভক্তসকল বিভিন্ন প্ৰান্তৰ ভক্তসকল আহিছে আৰু তেওঁলোকে অপেক্ষা কৰি আছে কাৰণ তেওঁলোকে সুদীৰ্ঘ যিহেতু 7টা মাহৰ পিছত আজি খুলিব গতিকে তেওঁলোকে মা কামাখ্যাৰ দুৱাৰত মা কামাখ্যাৰ দুৱাৰত প্ৰৱেশ কৰি আচলতে সকলোৱে আহি ল'বৰ বাবে আহিছে পোৱাই আৰু মই যিসকল ইয়াৰ পুৰোহিত বা যিসকল আছে তেওঁলোকৰ পৰা অকণমান জানিবলৈ বিচাৰিম যে অকণমান আপোনালোকৰ পৰা জানো যে সুদীৰ্ঘ 7টা মাহৰ পিছত খুলিব গতিকে আপোনালোকো আচলতে এই দিনটোৰ বাবে অপেক্ষা কৰি আছিল কিমান সময়ৰ পিছত খোলা হ'ব এনে আঁতৰত কৈছিলে এতিয়া কেতিয়াবা ধৰি লওক টেষ্ট কৰাৰ সেইটো হোৱাৰ পিছতে খুলিব কৰোঁ সেইটো এতিয়ালৈ অহা নাই টেষ্ট নকৰাই কোনো সোমাব নোৱাৰিব গধূলি 6টালৈ মানে খুলিব আৰু তাৰমানে যিসকল আপোনালোক আছে আপোনাৰ পুৰোহিত বা যিসকল দলৈ আছে তেওঁলোকক সকলো আপোনালোকৰ টেষ্ট কৰা হ'ব চাগে আমাৰ কৰা হ'ব আপোনালোকৰ টেষ্ট কৰাৰ পিছতে হয় আৰু এটা কথা কৈছে যে আজি প্ৰথম খুলিব কিন্তু ভক্তসকল ইতিমধ্যে আহিছে টেষ্ট কৰি আহিছে গম নাপাব কি কৰিছে নিশ্চয় মই দেখুৱাইছোঁ যে বিভিন্ন প্ৰান্তৰ ভক্তসকল আহিছে আৰু ইতিমধ্যে মই কৈছোঁ যে প্ৰথম দিনা মা কামাখ্যা দুৱাৰ খুলিব বুলি গম পোৱাৰ পাছতে আচলতে তেওঁলোক আহি উপস্থিত হৈছেহি মই যিসকল ভক্ত আহিছে তেওঁলোকৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে বহুত দিন হ'ল বন্ধ হৈ আছিলে আজি খুলিব বুলি গম পাই নাই নাই আমি এনেই দৰ্শন কৰিবলৈ আহিলোঁ বহুদিন বন্ধ হৈছিল প্ৰথম আপোনালোকে বন্ধ আছিল কিন্তু ই খুলিছে বুলি সেইদিনা গম পালোঁ সেইকাৰণে আমি ৰাতিপুৱা আহিছোঁ এতিয়া প্ৰথম দৰ্শন হয় হয় মই ৰাতিপুৱা খুলিব বুলি আমি জল্দি আহিছিলোঁ গতিকে এতিয়া খোলা নাই কি হয় বা ভিতৰত পাৰিম নিশ্চয় কিছু সময় লাগিব আৰু কিছুমান পাছতে খোলাব কাৰণ বিশেষকৈ যিসমূহ ক'ভিডৰ প্ৰট'কল বা যিসমূহ নীতি নিয়ম সেই নীতি নিয়মসমূহ মানি আচলতে প্ৰৱেশ কৰা হ'ব তাৰ বাবে নীতি পৰীক্ষা নিৰীক্ষাৰ ব্যৱস্থা কৰা আছে তলত যি কামাখ্যাৰ প্ৰৱেশৰ যি প্ৰৱেশ পথ আছে সেই প্ৰৱেশ পথতে পৰীক্ষা কৰা হ'ব তাৰপাছতে তেওঁলোকক ইয়াত প্ৰৱেশ কৰিবলৈ দিয়া হ'ব গতিকে তাক লৈ সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু মই পুনৰ কৈছোঁ যে মন্দিৰৰ দুৱাৰ খোলা হ'ব যদি মূল যি দুৱাৰ যি পীঠলৈ প্ৰৱেশ কৰাৰ অনুমতি নাই ইয়াত মন্দিৰ প্ৰদক্ষিণ কৰিব পাৰিব তাৰ সেই ব্যৱস্থা কৰা হৈছে যে ইয়াত ভিতৰত প্ৰৱেশ কৰিলেও মূল দুৱাৰ নুখোলে ভিতৰত প্ৰদক্ষিণ কৰিব পাৰিব মন্দিৰ পৰিক্ৰমা কৰিব পাৰিব তাৰপিছত আপোনাৰ পাণ্ডাই পূজাটো হয়তো কৰিব পাৰিব বাকী ভিতৰত এণ্ট্ৰিটো নহ'ব সেইটো আপোনাৰ কেতিয়া হয় গম পোৱা নাই এতিয়ালৈকে বাকী পৰিক্ৰমা কৰিব পাৰিব ইতিমধ্যে আজি আপোনালোকৰ হয়তো মনটো অলপ ভাল লাগিছে যে ইমান 7 মাহে বন্ধ হৈ আছে হয় হয় এতিয়াও বহুতেই ভাল লাগিছে ইমান দিন আপোনাৰ বন্ধ হৈ আছিল মাৰ ওচৰত আহিবও পৰা নাই বেয়াটো লাগিবই আপোনালোকৰ চাগে নিশ্চয় পৰীক্ষা কৰা হ'ব অকল আপোনালোকৰ এতিয়ালৈ গম পোৱা নাই সেইটো সিমান ঠিক গম পোৱা নাই যিসকল ভক্ত আহিব তেওঁলোক পৰীক্ষা কৰি আহিব তেওঁলোক টেষ্ট কৰিব লাগিব সেইটো মাষ্ট কৰিবই লাগিব নাৰ্চাৰী গেটত সেইটো কৰি পেলাইহে আপোনাৰ ইয়াতে মানে নিগেটিভ হ'লেহে তেওঁলোক আহিব নিগেটিভ হ'লে ৰিপৰ্টটো দেখাব সকলো সাজু কৰি হয় হয় হল বডি চেনিটাইজ আছে বা গোটেইখিনি কৰা হৈছে নিশ্চয় ইয়াত যিসমূহ প্ৰয়োজনীয় ব্যৱস্থা আছে সকলো প্ৰয়োজনীয় ব্যৱস্থা কৰা হৈছে আৰু তাৰপাছতে প্ৰৱেশ কৰা হ'ব ইতিমধ্যে মই দেখুৱাইছোঁ মা কামাখ্যাৰ যি দুৱাৰ সেই দুৱাৰ এতিয়াও বন্ধ হৈ আছে আৰু আজি কিছু সময় পাছত দুৱাৰ খোলা হ'ব আৰু মই ইতিমধ্যে দেখুৱাইছোঁ যে ভক্ত পুৱাৰ ভাগতে ভক্ত আহিছে ভক্তসকলে সেৱা আগবঢ়াইছে আৰু পুৱাৰ পৰা এই দৃশ্য আমি দেখুৱাইছোঁ যে যিহেতু যদিহে ক'ভিড টেষ্ট নকৰে বা ক'ভিড টেষ্টৰ নিগেটিভ ৰিজাল্ট নাহে তেতিয়া কাকো ইয়াত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব আৰু যিহেতু ভক্তসকল যিহেতু আহিছে গতিকে বাহিৰৰ পৰা আচলতে এইদৰে সেৱা কৰিছে আৰু বাহিৰৰ পৰা মা কামাখ্যা আহি বিচাৰিছে আৰু মই কৈছোঁ যে ইয়াত যিসমূহ ক'ভিডৰ লগত ক'ভিডৰ বাবে যিসমূহ প্ৰয়োজনীয় সকলো প্ৰট'কল ইয়াত চলা হৈছে যিসকল ইয়াৰ নিৰাপত্তা দায়িত্বত আছে বা যিসকল আছে তেওঁলোককো আচলতে সকলো ধৰণৰ নিয়ম নীতি প্ৰৱেশ কৰিছে মই এগৰাকী
বাইদেউ আপোনাকো ইয়াত গোটেই নিরাপত্তা ব্যবস্থাটো আপোনাকে চাব, গতিকে কেনেকুৱা কেনেকুৱা আপোনাক আপোনাক কি কি নিৰ্দেশনা দিয়া হৈছে? মানে যেতিয়া মানুহবিলাক আহিব, দৰ্শনাৰ্থী আহিব, তেতিয়া তেওঁলোকৰ টেষ্ট হ'ব, এণ্টিজেন টেষ্ট হ'ব তলত নাৰ্চাৰীত। টেষ্টটো কৰি আমাৰ বাছ ষ্টেণ্ডত ছিকিউৰিটি আছে, তেওঁলোকে ৰিপৰ্টটো চাব, চোৱাৰ পিছত তাৰ পৰা আহিব দিব, চেনিটাইজাৰ হাতত চেনিটাইজাৰ হ'ব, হোৱাৰ পিছত এটা কুপন দিব, কুপনটো লৈ ইয়াত দেখুৱাব, তাৰপিছত সেইটো দিয়াৰ পিছতে ভিতৰত সোমাব পাৰিব। আৰু টেষ্ট আজি কিমানমান সময়ৰ পিছত এতিয়া খুলিব? আৰু অলপ টাইম লাগিব, আধা ঘণ্টামান লাগিব। ভক্ত আৰম্ভ কৰিছে, আহিছে। আপোনালোকৰ চাগে আজি অলপ ভাল লাগিছে, সাতটা মাহে বন্ধ হৈ আছিল, তাৰপিছত আজি কামাখ্যাৰ যিটো খুলিব, আপোনালোকৰ ইমান দিনে দৰ্শন কৰিব পৰা নাছিল, গতিকে আপোনালোকৰ নিশ্চয় আজি ভাল লাগিছে। হয় নিশ্চয়, এনেদৰে আচলতে দেখিবলৈ পোৱা গৈছে, যিসকল ভক্ত হওক বা যিসকল কামাখ্যাৰ মা কামাখ্যাৰ চৰণ ৰাখি ল'বলৈ অহা যিসকল ভক্ত হওক বা আন যিসকল ইয়াৰ পূজাৰী বা আন যিসকল লোকেই হওক, সকলোৱে আচলতে আশাৰে বাট চাইছিল আজি দিনটোৰ বাবে। আৰু সকলোৱে এই সাত মাহৰ মূৰত আজি মা কামাখ্যাৰ দুৱাৰ খোলা যি নিৰ্দেশনা বা যি খোলাৰ ব্যৱস্থা কৰিছে, তাৰপিছতে দেখিবলৈ পাইছে সকলোৱে আদৰণি জনাইছে আৰু সকলোৱে যথেষ্ট আশাৰে বাট চাইছে মা কামাখ্যাৰ আশীৰ হ'বলৈ। মই কৈছোঁ যে এতিয়ালৈকে আনুষ্ঠানিকভাৱে খোলা নাই, যদিও কিছু সময়ৰ পাছত মা কামাখ্যাৰ দুৱাৰ খুলিব, আৰু সকলোৱে মা কামাখ্যাৰ আশীৰ ল'বলৈ আগ্ৰহেৰে বাট চাই ৰৈছে। মেৰিণী, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু এয়া পোনপটীয়া সম্প্ৰচাৰ যোগে আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ, সুদীৰ্ঘ ছয় সাতটা মাহ, তাৰপিছতে আজি কামাখ্যাৰ দুৱাৰ খোল খাব কিছু সময়ৰ পিছতে। আৰু ইতিমধ্যে ভক্তৰ আগমন ঘটা দেখিবলৈ পোৱা গৈছে, সকলো কোভিড প্ৰট'কল মানি আজি কামাখ্যাৰ দুৱাৰ খুলিব আৰু ভক্তগণে মা কামাখ্যাৰ আশীষ ল'ব পাৰিব।